হেল্ল' এভৰিৱান, ৱেলকাম বেক টু মাই ইউটিউব চেনেল। যিহেতু বেছি সময় নাই তোমালোকৰ এক্সামলৈ, গতিকে এই ভিডিঅ'টোত মই তোমালোকৰ কাৰণে ষ্টেঞ্জা যিখিনি আছে আ থিং অফ বিউটি আৰু ৰুট চাইড ষ্টেণ্ড, তাৰ মই ষ্টেঞ্জা টাইপ কুৱেশ্যনছখিনি চলিউশ্যনছ মই তোমালোকৰ কাৰণে লৈ আহিছোঁ। গতিকে ভিডিঅ'টো শেষলৈকে চাবা। ইয়াতে মই গোটেইখিনি ইম্পৰ্টেণ্ট ষ্টেঞ্জা ডিছকাছ কৰি দিছোঁ। ঠিক আছে, তো ভিডিঅ'টো আমি ষ্টাৰ্ট কৰোঁ আহা। অ'কে, তো আমাৰ ফাৰ্ষ্ট ষ্টেঞ্জাটো হ'ল আ থিং অফ বিউটি ইজ আ জয় ফৰ এভাৰ, ইটছ লাভলিনেছ ইনক্ৰিজেছ, ইট উইল নেভাৰ পাছ ইন টু নাথিংনেছ। তোমাৰ ফাৰ্ষ্ট যোনটো ষ্টেঞ্জা হয় আপ টু তোমাৰ ব্ৰেডিঙলৈকে। অ'কে, এতিয়া এই ষ্টেঞ্জাটোৰ এই ষ্টেঞ্জাটো ফাৰ্ষ্ট কুৱেশ্যনটো হ'ল নেম দ্য পয়েম এণ্ড দ্য পয়েট অফ দিজ লাইনছ। তো এই লাইনকেইটাৰ পয়েম আৰু পয়েটৰ নাম ক'ব দিছে। গতিকে আ থিং অফ বিউটি এণ্ড দ্য পয়েট ইজ জন কিটছ। তো গোটেইকেইটা পয়েমৰ নাম আৰু তোমালোকে পয়েমৰ নাম আৰু লাইনছকেইটা অকণমান ৰেকগনাইজ কৰিব ট্ৰাই কৰিবা। দুটা তিনিটা ৱৰ্ড দি তোমালোকে ইজিলি ধৰিব পাৰিবা কোনটো পয়েমৰ হয়। নেক্সট, হাউ ইজ আ থিং অফ বিউটি ইজ আ জয় ফৰ এভাৰ। আ থিং অফ বিউটি ইজ আ জয় ফৰ এভাৰ কিয়? সদায় আমাৰ বাবে আনন্দ কিয় দিয়ে? আ থিং অফ বিউটি ইজ আ চ'ৰ্চ অফ দ্য কনষ্টেণ্ট জয়। আ থিং অফ বিউটি সদায় আমাৰ বাবে কি? কনষ্টেণ্ট, মানে সকলো সময়ত আমাৰ বাবে আনন্দ লৈ আহে। ইটছ বিউটি গ'জ অন ইনক্ৰিজিং, ইয়াৰ বিউটিটো সদায় বাঢ়ি গৈ থাকে। ইট উইল নেভাৰ পাছ ইন টু নাথিংনেছ, ই কেতিয়াও শেষ হৈ নাযায়। হোৱাট ডু আণ্ডাৰষ্টেণ্ড বাই আ বোৱাৰ। তো এই বোৱাৰেদি তোমালোকে কি বুজি পাইছা? আ বোৱাৰ ইজ আ প্লেজেণ্ট প্লেচ ইন দ্য শ্বেড আণ্ডাৰ এ ট্ৰী। তো বোৱাৰটো হ'ল এটা প্লেজেণ্ট প্লেচ, ভাল লগা ঠাই, কিহৰ তলত? আণ্ডাৰ এ ট্ৰী, গছৰ তলত। ঠিক আছে, ইট প্ৰটেক্টছ পাৰ্চন এনিমেলছ ফ্ৰম দ্য হট ৰেজ অফ দ্য ছান। আৰু ই কি কৰে? জীৱ জন্তু বা মানুহবিলাকক সূৰ্যৰ তাপৰ পৰা কি কৰে? বচায়। নেক্সট, হোৱাট কাইণ্ড অফ শ্লিপ ডাজ ইট প্ৰভাইড। ই কেনেকুৱা ধৰণৰ শ্লিপ প্ৰভাইড কৰে? ইট প্ৰভাইডছ আ চাউণ্ড শ্লিপ ফুল অফ চুইট ড্ৰিমছ, হেল্থ এণ্ড পিচফুল ব্ৰিডিং। তো ই আমাক কেনেকুৱা ধৰণৰ শ্লিপ প্ৰভাইড কৰে? ফুল অফ চুইট ড্ৰিমছ এণ্ড চাউণ্ড শ্লিপ, মানে আমাৰ টোপনিটো ভাল হয় আৰু লগতে মিঠা মিঠা সপোন আহে। দেন আমাৰ স্বাস্থ্যটো ভাল হয় আৰু লগতে কি হয়? আমাৰ ব্ৰিডিংটো পিচফুল হয়, খুব শান্তিমতে আমি ব্ৰিথ কৰিব পাৰোঁ। নেক্সট কুৱেশ্যন, দেৰ ফ'ৰ অন এভৰি মৰো আৰ উই ৰিডিং। ইয়াৰ পৰা ষ্টাৰ্ট কৰি আমি ক'লৈকে চাম এইবাৰ? মেড ফৰ আৰ চাৰ্চিং, য়েছ ইন স্পাইট অফ অল। তাৰমানে নেক্সট ছাবচিকুৱেণ্ট ষ্টেঞ্জাৰটো। কুৱেশ্যন নম্বৰ 1, নেম দ্য পয়েম এণ্ড দ্য পয়েট। ছেইম হ'ব আগৰ নিচিনা। ৱাই আৰ উই ডেছপণ্ডেণ্ট। ডেছপণ্ডেণ্ট মিনছ হ'ল হোপলেছ। ৱাই উই আৰ হোপলেছ, আমি হোপলেছ কিয় হয়? উই পজেছ দ্য ইভিল কোৱালিটিজ অফ মেলিছ এণ্ড ডিসএপইণ্টমেণ্ট। তো আমি কি পজেছ কৰোঁ? ইভিল কোৱালিটি পজেছ কৰোঁ। তাৰমানে আমাৰ মাজত কিছুমান ইভিল কোৱালিটিজ আছে। তুমি এইটো নিলিখি অকল এই লাইনটো লিখিব পাৰা, উই চাফাৰ ফ্ৰম দ্য লেক অফ নবেল কোৱালিটিজ, দেট ইজ ৱাই উই ফিল ডেছপণ্ডেণ্ট। এইটো একদম চিম্পল ৱেত তোমালোকে এনেকৈ লিখিব পাৰা, উই ফিল ডেছপণ্ডেণ্ট বিকজ অফ দ্য লেক অফ নবেল কোৱালিটিজ, দেটছ অল। বেলেগ একো লিখিব নালাগে 1 মাৰ্কছৰ কাৰণে। 2 মাৰ্কছ হ'লে তোমালোকে অলপমান এনেকৈ লিখিবা। নেক্সট, হোৱাট ৰিমুভছ দ্য পল ফ্ৰম আৰ ডাৰ্ক স্পিৰিটছ। তো আমাৰ স্পিৰিটটো ডাৰ্ক হৈ গৈছে, এন্ধাৰ হৈ গৈছে, আৰু সেই এন্ধাৰৰ ওপৰত কি? পল মানে এটা কলা ছায়া, শ্বেড এটা কিয় আহিছে? Some beautiful shapes or a thing of beauty removes the pall of sadness from our hearts or spirits. তো আমাৰ স্পিৰিটৰ পৰা এই কলা দাগটো কোনে আঁতৰায়? বিউটিফুল থিংছবিলাকে আঁতৰায়, যোনে নেকি সদায় আমাৰ বাবে কি লৈ আহে? জয় লৈ আহে। নেক্সট, হোৱাট আৰ উই ডুইং এভৰি ডে। আমি সদায় কি কৰোঁ? উই আৰ weaving a flower wreath to bind us to the beauties of the earth. তো আমি কি কৰোঁ? উইভ কৰোঁ। উইভ মানে মালা গুঠা। আমি কি মালা গাঁঠো? ৰিড এটা মালা গাঁঠো। ৰিড মানে হ'ল এনেকুৱা ফ্লাৱাৰৰ যোনটো চাৰ্কুলাৰ মালা বনোৱা হয়, তাক ৰিড বুলি কোৱা হয়। অ'কে, নেক্সট কুৱেশ্যন, some shape of beauty moves away the pall from our dark spirits. পৰা ষ্টাৰ্ট কৰি এইবাৰ, rich with sprinkling of fair mask rose blooms. Question number 1, what removes the pall from our dark spirit? Already discuss কৰিলোঁ. What sprouts a shady boon for sheep and how? তো কোনটো বস্তু কিহে shady boon এটা ক্ৰিয়েট কৰে? তাৰমানে ছাঁ দিয়া ঠাই এটা ক্ৰিয়েট কৰে কাৰ বাবে? শ্বিপৰ বাবে। এণ্ড কেনেকৈ? তো old and young trees sprout to make us গ্ৰীণ কাভাৰিং। তো অ'ল্ড বা য়াং ট্ৰিজবিলাকে স্প্ৰাউট হয়, তাৰমানে নতুনকৈ গজালি মেলে বা পাত লাগে, আৰু ই কি কৰে? কাভাৰিং এটা ক্ৰিয়েট কৰে, এটা মানে শ্বেডৰ নিচিনা ক্ৰিয়েট কৰে, য'ত আমাৰ শ্বিপ বা আমি কি পাওঁ? ইট provides blessing for simple sheep as it serves them as a shelter. আৰু শ্বিপৰ বাবে এই শ্বেল্টাৰৰ কাম কৰে, আশ্ৰয়স্থলৰ কাম কৰে। How do daffodils and rills enrich the environment? daffodils আৰু rills মানে হ'ল ষ্ট্ৰীমছ বা নদী, নিজৰা, সৰু নিজৰাবিলাকক ৰিলছ বুলি কোৱা হয়। daffodils bloom among the green surroundings. তো ডেফোডিলে আমাৰ এনভাইৰমেণ্টটো ৰিচ কেনেকৈ কৰে? কাৰণ ই গ্ৰীণ ছাৰাউণ্ডিংছত ব্লুম কৰে, তাৰমানে গজি উঠে। দ্য ৰিলছ মানে ষ্ট্ৰীম, অলৰেডি ক'লোঁ, নৈ নিজৰাবিলাক, or small streams of clear water make a cooling shelter.
আৰু এই নদীবিলাকে নিজৰাবিলাকে এটা কুলিং শেল্টাৰ মানে ঠাণ্ডা ঠাই এটাৰ সৃষ্টি কৰে বা ঠাণ্ডা আশ্ৰয়স্থলৰ এটা সৃষ্টি কৰে ফৰ দেমছেলভছ এগেইনষ্ট দ্য হট ছিজনছ আমাক হট ছিজনৰ পৰা বচাবৰ কাৰণে নেক্সট হোৱাট মেক্স দ্য মিড ফৰেষ্ট ব্ৰেক ৰিচ তো মিড ফৰেষ্ট ব্ৰেকটো ৰিচ কেনেকৈ কৰে মিড ফৰেষ্ট ব্ৰেক মানে হ'ল তোমাৰ খেলাই থকা ফৰেষ্টৰ এৰিয়াটো গ্ৰীণ কাৰ্পেটৰ নিচিনা এৰিয়াটো ফৰেষ্টৰ কোনটো বস্তুৱে ৰিচ কৰে আৰু বেছি ধুনীয়া কৰে শুৱনি কৰে দ্য মিড ফৰেষ্ট ব্ৰেক ইজ মেড ৰিচ বাই দ্য ব্লুমিং অফ বিউটিফুল মাস্ক ৰ'জেছ তো মিড ফৰেষ্ট ব্ৰেকক ৰিচ কৰে বাই ব্লুমিং অফ বিউটিফুল মাস্ক ৰ'জেছ তোমাৰ মাস্ক ৰ'জ এটা পাৰ্টিকুলাৰ টাইপ অফ ৰ'জ হয় ৱাইল্ড ফ্লাৱাৰ হয় যোনটো নেকি সেই খেলাইবিলাকৰ মাজত গজি উঠে আৰু যাৰ কাৰণে সেই এনভাইৰমেণ্টটো কি হৈ যায় বহুত ধুনীয়া হৈ যায় নেক্সট And such too is the grandeur of the dooms we have imagined for the mighty dead, all lovely tales ইয়াৰ পৰা start কৰি pouring onto us from the heavens brink. Question number 1. I can name the poem and the poet. Already আমি কৰিছো. Explain the grandeur of the dooms. এইটো 2 marks of questions এটা আহিব পাৰে মনত ৰাখিবা. The magnificence, the magnificence, the magnificence the magnificence that we imagine for our mighty dead of forefathers and the doomsday so magnificence বা গ্ৰ্যান্ডিয়ৰ অফ দ্য ডুমছৰ মিনিংটো হ'ল তোমাৰ মাইটি ডেড তাৰমানে যিবিলাক মহান মহান ব্যক্তি আমাৰ ফ'ৰ ফাদাৰ্ছবিলাক আমাৰ পূৰ্বজবিলাক আমাৰ আগত ঢুকাই গৈছে বা ডাঙৰ ডাঙৰ কাম কৰি কজৰ কাৰণে ঢুকাই গৈছে তো তেওঁলোকৰ দিনবিলাকক যে আমি আকৌ ৰিমেম্বাৰ কৰোঁ তাক কি বুলি কৈছে গ্ৰ্যান্ডিয়ৰ অফ দ্য ডুমছ বুলি কৈছে নেক্সট হোৱাট ইজ দ্য থিং অফ বিউটি মেনশ্যন ইন দিজ লাইনছ তো এই লাইন কেইটা থিং অফ বিউটি কি হয় তো এই লাইন কেইটা থিং অফ বিউটিটো হ'ল কি দ্য লাভলি টেলছ অফ মাইটি মেন সেই মহান ব্যক্তিবিলাক যোনবিলাক আমাৰ আগত মহান কাম কৰিব যাওঁতে মৃত্যুবৰণ কৰিছে বা দে ছেক্ৰিফাইচ দেয়াৰ লাইফ ফৰ আ গ্ৰেট কজ তেওঁলোকৰ ষ্টৰিবিলাক আমাৰ বাবে কি হয় বিউটিফুল থিংছ হয় নেক্সট হোৱাট ইমেজ ডাজ দ্য পয়েট ইউজ ইন দিছ লাইনছ এই লাইনছ কেইটাত পয়েটে কি ইমেজ ক্ৰিয়েট কৰিছে দ্য পয়েট ইউজেছ দ্য ইমেজ অফ এন এণ্ডলেছ ফাউণ্টেন অফ ইমৰ্টেল ড্ৰিংক টু ডেছক্ৰাইব দ্য বিউটিফুল বাউণ্টি অফ দি আৰ্থ তো এণ্ডলেছ ফাউণ্টেন অফ ইমৰ্টেল ড্ৰিংক তাৰমানে সদায় নিগৰি থকা বা সদায় পৰি থকা ইমৰ্টেল ড্ৰিংক মানে হ'ল অমৃতৰ নিচিনাকৈ কিহৰ কোনটো বস্তুৱে কাম কৰে বিউটিফুল বাউণ্টি অফ দ্য আৰ্থ আৰ্থত থকা যিমানখিনি ধুনীয়া বস্তু আছে এই গোটেইখিনি আমাৰ বাবে অমৃতৰ নিচিনা দি আৰ্থ হেজ বেষ্টাউড আছ উইথ ছান মুন ফ্লাৱাৰ্ছ ৰিভাৰ্ছ গ্ৰীনাৰী আৰু এই ধুনীয়া বস্তুবিলাক কি হয় এইকেইটা তোমালোকে ফৰ এক্সাম্পল এইখিনি লিখি দিব পাৰা 2 মাৰ্কছৰ কাৰণে অ'কে নেক্সট কুৱেশ্যন এবাৰ আহোঁ আমি ৰোড ছাইড ষ্টেণ্ড stanza number 1 the little old house was out with a little new shed tapora start kori the flower of cities from sinking and withering faint question number 1 where was the new shed put up what was its purpose bahut important 2 marks question eta ahibo pare to new shed to kot logwa hoisil kot bonwa hoisil aru yar purpose to ki yar uddeshyo to ki that means hey roadside stand to bonwar purpose to ki hoy a little house out one side of the road was extended and a shed was added to it to put up a roadside stand তো এটা সৰু ঘৰ আছিলে তাৰ কাষতে এটা এক্সটেণ্ডেড শ্বেড এটা বনোৱা হৈছিলে যাতে ৰাস্তাৰ কাষতে এটা সৰু দোকান বনাব পাৰে ইট ৱাজ সেট আপ টু এট্ৰেক্ট পাজেছ বাই আৰু এইটো বনোৱা হৈছিলে যাতে ৰাস্তা দি পাৰ হৈ যোৱা মানুহবিলাকক ই এট্ৰেক্ট কৰিব পাৰে বাই থিংছ ফ্ৰম দেম চ' ডেট দে কুড আৰ্ণ চাম মানি তেওঁলোকৰ পৰা বস্তু কিনিবৰ কাৰণে যাতে তেওঁলোকে অকণমান টকা উপাৰ্জন কৰিব পাৰে নেক্সট why does the poet use the word pathetic word to poetic use কৰিছে by using the word pathetic the poet emphasizes on the fact that the condition of the shed was most humble and that it represented a rather pitiable sight to pathetic word to এই কাৰণে ইউজ কৰিছে কাৰণ সেই শ্যাডৰ কণ্ডিশ্যনটো খুব দুখ লগা আছিলে খুব বেয়া লগা আছিলে হাম্বল আছিলে সিম্পল আৰু লগতে কি আছিলে খুব rather pitiable মানে পুতৌ লগা আছিল দুখ লগা আছিল it was in a very deplorable state and that is why the poet uses for the stand as pathetic next explain too pathetically played so too pathetically played or meaning to ki it was as if by putting up the shed the owner was desperately pleading to ei shed or owner bilake ki korise সেই শ্বেডটো দি সেই দোকানটো দি এজ এ প্লিড কৰি আছে ৰিকুৱেষ্ট কৰি আছে দ্য ৰিচ চিটি ফোকছ টু ষ্টপ বাই সেই চিটিৰ পৰা অহা যোৱা কৰা মানুহবিলাকক যাতে তেওঁলোকে ৰখি যায় ষ্টপ বাই মানে ৰখি যোৱা এট হিজ ৰোড ছাইড ষ্টেণ্ড যাতে তেখেতৰ ৰোড ছাইড ষ্টেণ্ডত তেওঁলোকে ৰখে এণ্ড বাই থিংছ আৰু তেওঁলোকৰ পৰা বস্তু কিনে ফ্ৰম দেৰ চ' দেট দে কুড আৰ্ণ চাম এক্সট্ৰা মানি যাতে তেওঁলোকে অকণমান টকা বেছিকৈ উপাৰ্জন কৰিব পাৰে নেক্সট হু আৰ ৰেফাৰ্ড টু এজ দ্য ফ্লাৱাৰ অফ চিটিজ বহুত ইম্পৰ্টেণ্ট ফ্লাৱাৰ অফ চিটিজ বুলি কাক কৈছে দ্য ফ্লাৱাৰ অফ চিটিজ হিয়াৰ refers to the rich and wealthy city dwellers who can afford the best things তো ইয়াতে সেই ধনী ধনী মানুহবিলাকক কৈছে চিটিত যোনে নেকি বহুত ভাল ভাল বস্তু নিজৰ টকায়েদি কিনিব পাৰে বা লাভ কৰিব পাৰে বা উপভোগ কৰিব পাৰে they enjoy those things
Okay, next question. The police traffic passed with a mind ahead or for a start kori offered for sale wild berries and wooden carts. Next, what does the poet mean by with a mind ahead? Mind ahead or meaning to key. The phrase mind ahead suggests that the people who pass the roadside stand in the polished car conveniently overlook the roadside stand as their mind is focused only on the destination. তো ইয়াতে সেই চিটি ফোক্স বিলাকক ৰেফাৰ কৰিছে যোনবিলাকে নেকি নিজৰ ধুনীয়া ধুনীয়া পলিশ্ড কাৰ বিলাকত সেই ৰাস্তাৰ আগেদি গুচি যায় আৰু তেওঁলোকৰ এটেনশ্যনটো অকল তেওঁলোকৰ ডেষ্টিনেশ্যন লক্ষ্যস্থানতহে দে ডু নট look at the roadside stand, ignoring them they move ahead. তো সেইকাৰণে mind ahead বুলি কৈছে. Next, what are n signs and s signs? n আৰু s signs কি হয়? তো n and s signs stand for north and south direction. Next, why have these signs turned wrong? তো এই সাইন্স বিলাক কিয় টাৰ্ণ ৰং হৈ আছে? ইয়াতে চিংস হৈ আছে, সাইন্স হ'ব লাগে. These signs have turned wrong because they have been painted in the wrong way and so these signboards are wrongly presented. তো এই সাইন্স বিলাকক ৰং বুলি এই কাৰণে কৈছে because they are painted in a wrong way. Okay, স্পেলিং টু মিষ্টেক হৈ আছে, হয়তো n টো উলুটা হৈ আছে, s টো উলুটা হৈছে, and that is why ইহঁতক wrongly presented বুলি accuse কৰিছে কোনে? Passes by বিলাকে. Next, question number C. It is in the news that all these pitiful keen are to be bought out and mercifully gathered. ইয়াৰ পৰা start কৰি while greedy good doers beneficent beast of prey. Now this stanza is important. Stanza number 1 and this one. Okay. Next, question number 1. Name the poem and the poet. We already know. A Roadside Stand and written by Robert Frost. Next, explain why merciful have been called greedy good doers and beneficent beast of prey. Now এনেকে আহিব পাৰে যে who are greedy good doers and beneficent beast of prey, it will be same answer. The merciful are the crooked politicians, greedy people who pretending to be good. তো সেইবিলাক politicians, ৰাজনৈতিক নেতা বা সেইবিলাক মানুহক কোৱা হৈছে যোনে নেকি ভাল হোৱাৰ ভাও জোৰে বা ভাল হোৱাৰ এক্টিং কৰে, who only pose as beneficiaries, আৰু তেওঁলোকে সুবিধা দিম বুলি, beneficiaries মানে কি সুবিধা দিম বুলি তেওঁলোকৰ ওচৰত আহে. These powerful men are actually beast of prey. এই powerful men বিলাকক কি বুলি কোৱা হৈছে? Beast of prey. Beast of prey মানে সেই চিকাৰৰ কাৰণে ৰৈ থকা জীৱ জন্তুৰ লগত তুলনা কৰিছে. In the guise of beneficiaries who ruthlessly exploit the common people. তেওঁলোকে actually ভেকটো চেঞ্জ কৰি আহে, তেওঁলোকে এজিউম কৰি আহে, প্ৰিটেণ্ড কৰি আহে যে আমি তোমালোকক কি দিম, বেনিফিটছ বিলাক দিম বা সুবিধাখিনি দিম, বাট তেওঁলোকে কি কৰে একচুৱেলি তেওঁলোকক এক্সপ্লইট কৰিব কাৰণে আহে, শোষণ কৰিব কাৰণে আহে. নেক্সট, why won't these poor people have to think for themselves anymore? এই মানুহবিলাকে আৰু তেওঁলোকৰ বাবে নতুনকৈ ভাবিবৰ কাৰণে কিয় নহ'ব? These poor people are now in the hands of the so called merciful beneficiaries. তো তেওঁলোকে কাৰ হাতত পৰি গৈছে? সেই merciful beneficiaries, তাৰমানে সেই ভাল কাম কৰিম বুলি প্ৰমিছ কৰা সেই মানুহবিলাকৰ হাতত তেওঁলোক পৰি গৈছে. Who will actually do them more harm than any good? তেওঁলোকে এতিয়া ইহঁতৰ লগত ভাল কৰাৰ বিপৰীতে বেয়াহে কৰিব. So they will not have to think about themselves anymore. সেইকাৰণে তেওঁলোকে আৰু নিজৰ বিষয়ে বেছি ভাবিব লগা নহ'ব. নেক্সট কুৱেশ্যন. Sometimes I feel myself I can hardly bear. ইয়াৰ পৰা ষ্টাৰ্ট কৰি for the squeal of brakes, the sound of a stopping car, of all the thousand selfish cars that pass. Question number 1. What cannot be borne by the poet and why? তো পয়েটে কি কৈছে যে কোনটো জন্ম হ'ব নোৱাৰে, কোনটো তেওঁ পাব নোৱাৰে আৰু কিয়? The poet আৰু এটা কুৱেশ্যন আছে, what did the poet hardly bear and why? পয়েটে কি সহ্য কৰিব নোৱাৰে বা কিয়? নেক্সট এনচাৰ হ'ব, the poet cannot bear the thought of how these country folks are lured with false promises which are never going to be fulfilled because he feels genuinely sad about so much deprivation to these innocent people. তো এই মানুহবিলাকে কি কৰিছে, ইমানকে মানে তেওঁলোকৰ ওচৰত আহি মানে মিছা প্ৰমিছ কৰা হৈছে যে তেওঁলোকে এই প্ৰমিছখিনি কেতিয়াও সম্পূৰ্ণ হোৱা নিজৰ লাইফ টাইমত দেখা নাপাব. তাৰমানে এই ৰোড চাইড ষ্টেণ্ড মানুহবিলাকক বহুত প্ৰমিছ কৰা হৈছে যোনবিলাক ফলছ, আৰু এইটো ভাবি পয়েটৰ বেয়া লাগিছে, পয়েটৰ দুখ লাগিছে, যোনটো পয়েটে সহ্য কৰিব পৰা নাই. আৰু কৈছে যে পয়েটৰ এইকাৰণে বেয়া লাগিছে কাৰণ এই মানুহবিলাক একচুৱেলি কি হয়, মাছ ডেপ্ৰিভেশ্যন, তাৰমানে খুব বঞ্চিত হৈ আছে, আৰু তেওঁলোক কি হয়, ইন'চেণ্ট হয়, খুব মানে নিৰপৰাধ মানুহ হয়. নেক্সট, হোৱাট ইজ চাইল্ডিছ লংগিং? চাইল্ডিছ লংগিং কি হয় এইটো মনত ৰখা 2 মাৰ্কছৰ কুৱেশ্যন আহিব পাৰে এইবাৰ. লাইক চিলড্ৰেন দিজ কাণ্ট্ৰি ফোক হেভ মেনি আনফুলফিল্ড উইচেছ এণ্ড ডিজায়াৰ্ছ. তো সৰু বাচ্চাৰ নিচিনা এই মানুহবিলাকৰো বহুতো এনেকুৱা সপোন আছে, বহুতো এনেকুৱা উইচ আছে যোনটো এতিয়ালৈকে পূৰা হোৱা নাই. চ' দে কিপ দ্য উইণ্ডোজ অ'পেন এক্সপেক্টিং some prospective customers to turn up so that some good fortune
can fall into the share. তো তেওঁলোকে নিজৰ খিৰিকীটো সদায় খুলি ৰাখিছে যাতে তেওঁলোকে ভাবিছে যে কোনোবা এজন মানুহ আহি তেওঁলোকৰ তাতে ৰখিব আৰু তেওঁলোকৰ হাতত অকণমান ফৰ্চুন মানে সম্পত্তি আহি পৰিব আৰু তেওঁলোকে কি কৰিব আৰু আগবাঢ়িব নিজৰ লাইফটো ডেভেলপ কৰিব নেক্সট why the longing has been termed as vain তো পয়েটৰ যোনটো লংগিং আছিলে সেইটোক ভেইন বুলি কিয় কৈছে the longing has been termed vain because it will never be fulfilled কাৰণ এই যে উইচবিলাক আছে ৰোড চাইড ষ্টেণ্ডৰ যে মানুহ ৰখিব আমাৰ পৰা কিনিব এইটো কি নহয় একচুৱেলি কেতিয়াও ফুলফিল নহয় সেইকাৰণে কি বুলি কৈছে ভেইন মানে ব্যৰ্থ ইউজলেছ মানে মিনিংলেছ কেতিয়াও সম্পূৰ্ণ নোহোৱা why do the people driving in the cars stop sometimes এই কাৰত ড্ৰাইভ কৰা মানুহবিলাক কেতিয়াবা ৰখি কিয় যায় the people driving in the car stop sometimes either to just inquire about the way to their destination or to ask a gallon of gas if they ran short of it তো এই ৰাস্তাদি যোৱা মানুহবিলাক মাজে সময়ে ৰখে বিকজ তেওঁলোকে কি সুধিবৰ কাৰণে ৰখে এনকুৱাৰ about the way to their destination যে এই ৰাস্তাটো ক'ত গৈছে বা তেওঁলোকে যোৱা ৰাস্তা ডেষ্টিনেশ্যনটো ক'ত অৰ তেওঁলোকে কেতিয়াবা কি সোধে আস্ক ফৰ আ গেলন অফ গেছ বা তেওঁলোকে কেতিয়াবা গেছৰ কথা সুধিব আহে পেট্ৰলৰ কথা সুধিব আহে অ'কে নেক্সট এইকেইটা কুৱেশ্যনছ ষ্টেঞ্জা টাইপ কুৱেশ্যনছ এই দুটা পয়েমৰ পৰা মই তোমালোকক কৰাই দিলোঁ আই হোপ তোমালোকে বুজি পাইছা এইকেইটা কুৱেশ্যনছ খুব ভালকৈ চাই যাবা 2 মাৰ্কছৰ কাৰণেও খুব ইম্পৰ্টেণ্ট হ'ব আৰু লগতে ষ্টেঞ্জা টাইপ কুৱেশ্যনছ যদি আহে তাৰ বাবেও ইম্পৰ্টেণ্ট হ'ব গতিকে থেংক ইউ অগেইন ফৰ ৱাচিং মাই ভিডিঅ' এণ্ড ইফ ইউ লাইক দিছ ভিডিঅ' প্লিজ গিভ ইট এ থামছ আপ এণ্ড শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব উইথ ইয়ৰ ফ্ৰেণ্ডছ থেংক ইউ ভেৰি মাছ